নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ দ্বাৰা আয়োজিত সখী এক্সপ্ৰেছ আঁচনিৰ জৰিয়তে SHG গোটৰ মহিলাসকলক প্ৰদান কৰিবলগীয়া স্কুটি বিতৰণ অনুষ্ঠানৰ সম্পৰ্কত। ইতিমধ্যে ইয়াৰ আগতে এটা ভিডিঅ' মই আপোনালোকক দিছিলোঁ যে চৰকাৰৰ ফালৰ পৰা যিসকল মহিলা বিশেষভাৱে SHG গোটৰ বিভিন্ন ধৰণৰ পদত জড়িত হৈ আছে, অৰ্থাৎ SHG গোটৰ মহিলাই ক্ৰেডাৰ হিচাপে কাম কৰি আছে, সেই মহিলাসকলক চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰা হ'ব স্কুটি। এই স্কুটি প্ৰদানৰ যি অনুষ্ঠান, এই অনুষ্ঠান আয়োজন কৰা হ'ব 21 আগষ্ট তাৰিখে কলাক্ষেত্ৰত। গতিকে সেই কলাক্ষেত্ৰলৈ যিখন নিমন্ত্ৰণী পত্ৰ অসম চৰকাৰৰ পৰা প্ৰদান কৰা হৈছে, সেই নিমন্ত্ৰণী পত্ৰখন মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ। এইখন নিমন্ত্ৰণী পত্ৰ চাওক। অসম চৰকাৰ নিমন্ত্ৰণী পত্ৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ দ্বাৰা আয়োজিত সখী এক্সপ্ৰেছ আঁচনিৰ অন্তৰ্গত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ 6670 গৰাকী সামূহিক ব্যক্তিলৈ আনুষ্ঠানিক স্কুটি বিতৰণ অনুষ্ঠানলৈ আপোনাক সাদৰেৰে নিমন্ত্ৰণ জনালোঁ। স্থান হ'ল শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহ, পাঞ্জাবাৰী, গুৱাহাটী, 21 আগষ্ট 2022, দিনৰ 11 বজা। উক্ত সভাত মুখ্য অতিথিৰূপে উপস্থিত থাকিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু সন্মানীয় অতিথি শ্ৰীযুত ৰঞ্জিত কুমাৰ দাস, মাননীয় মন্ত্ৰী পঞ্চায়ত আৰু গ্ৰামোন্নয়ন আদি বিভাগ। এইখন হ'ল স্কুটি বিতৰণ অনুষ্ঠানৰ বাবে আমন্ত্ৰণ জনোৱা নিমন্ত্ৰণী পত্ৰ। এতিয়া কোনে কোনে আপোনালোকে এই নিমন্ত্ৰণী পত্ৰখন পাইছে কমেণ্ট কৰি জনাবচোন। ইয়াৰ লগতে আপোনালোকক কওঁ, বহুতেই কমেণ্ট কৰিছে আপোনালোকে, কিন্তু চাওক সময়ৰ অভাৱৰ বাবে কিছুমান কমেণ্টৰ উত্তৰ দিব পৰা নাই। আশা কৰিম আপোনালোকে যাতে অসন্তোষ নকৰে। আজিলৈ ইমানেই, ধন্যবাদ।